শ্ৰীমদ্ ভাগৱত দশম স্কন্ধ আদিভাগ কৃষ্ণাৱতাৰ পৰ্ব। হে ৰাম পাছে দৈব কি কমাতিৰন্ত দেৱগণে থাকিও কমাব ভয় নকৰিবা মনে। বিষ্ণু বাসালৈলা গৰ্ভ তোমাৰ হেন দেখি ভৈল বৰ আনন্দ আমাৰ। হে ৰাম মাৰিবন্ত কংস ৰাখিবন্ত যদু বংশ তোমাৰ তনয়। হে ৰাম দৈব কি কবলি হেন আশা বচন আপোন থান তলৰি গৈলা দেৱগণ। পৰীক্ষিত ৰোহিণী নক্ষত যেৱে ভৈলা উপস্থিত। ৰাম পৰম শুভন কাল ভৈলা কি বেলাত সুৰভি তল মঙ্গলা বহে বাত। ৰাম দশদিশ প্ৰসন্ন নিৰ্মল তাৰাগণ মধুকৰে গুঞ্জৰে পুষ্পিত দেখিবন। পৃথিৱীৰ সুমঙ্গল মিলিল পাৰ নদ নদী প্ৰসন্ন পংকজে জাতিস্কাৰ। ৰাম ভৈল মহাস্বস্তি সজ্জনৰ মন আকাশত স্তুতি কৰৈ সিদ্ধ মুনিগণ। অসংখ্যাত দুন্দুভি সৰ্গক সানি বাৱে অপেশ্বৰ নাচে বিদ্যাধৰে গীত গাৱে। বৰিহন্ত পুষ্প দেৱ মুনি নিৰন্তৰ সাগৰৰ লগত গৰ্জন্ত জলধৰ। মধ্যৰাতি অন্ধকাৰ ভৈল চন্ন সেহি সময়ত উপজিলা নাৰায়ণ। হে ৰাম দৈব কিৰ গৰ্ভে আহি ভৈলন্ত বেকত চন্দ্ৰ যেন প্ৰকাশন্ত পূৰ্বৰ দিশত। কমল লোচন সাৰি ভুজে সাৰি অস্ত্ৰ কৃষ্ণ কণ্ঠত কৌস্তভ শুভে গাৱে পীত বস্ত্ৰ। অমূল্য কীৰ্তি ৰত্ন গলে পাৰে জিকি তাৰে ৰশ্মি কেশছয় দেখিছি কিমিকি। মকৰ কুণ্ডলে সুমণ্ডিত দুই কৰ্ণ সুন্দৰ হৰি
বৎস পান্তি গলে বনমালা কতিত প্ৰকাশ কৰৈ ৰত্নৰ মেখলা ৰাম ৰত্নময়নুপুৰে কৰন্তে আছে ঘোষা যাক মনে ধৰি পাৱে ভকতে সন্তোষা শৰীৰৰ জ্যোতি সুতি গৃহ প্ৰকাশন্ত অদ্ভুত বালক বসুদেৱে দেখিলন্ত ৰাম মুহুৰা গৃহত উপজিলা নাৰায়ণ পৰম বিস্ময় ভৈলা তব ধনয়ন মিলিল সম্ভ্ৰমতি উলকিল প্ৰাণ আথে বেতে কপতে কৰিলা মনে স্নান ৰাম কৃষ্ণৰ জন্মত পাইলা মহানন্দ অযুতে কধেনু মানে দিলা ব্ৰহ্মানক বিষ্ণুৰ প্ৰভাৱ জানি ভয় পৰি হৰি কৰিবে লাগিলা স্তুতি গীতাঞ্জলি কৰি জানিলো সাক্ষাতে তুমি পুৰুষ পুৰাণ নিৰঞ্জন আনন্দ স্বৰূপ সৰ্বজান তুমি কেৱলে কংসা কবে মায়াময় তোমাতে কেহন্তে হবে সৃষ্টি লয় ৰাম ব্ৰহ্মা ৰূপে সজা পালা বিষ্ণু ৰূপ ধৰি ৰুদ্ৰ ৰূপে নিয়াসবে জগত সংহৰি খন্দিবাত লাগি পৃথিৱীৰ মহাভাৰত মুহুৰা গৃহত কি ভৈলা অৱতাৰ ৰাজাৰ বুলাই ফুৰৈ দৈত্য গণ কোটি সিটো দৈত্য সেনা মাৰি কৰিবানি গুটি দুষ্টক সংহৰি থাপি বাগা পুণ্য পথ পুৰিবা প্ৰভু ভকতৰ মনোৰথ তোমাৰে কে ভকতি ভকতি মুকুতি কৰিলন্ত বসুদেৱে আনো নানা স্তুতি ৰাম কংসৰায় কদৰে তনতিৰনো শিকায় কৃষ্ণক বুলন্ত প্ৰভু কুণাভিপ্ৰায় তুমি উপজিবা শুনি আকাশী বচন পাপী কংসে মাৰিল তোমাৰ ভাতৃগণ ৰাম তোমাৰ কথা কৱে তীক্ষণে পাইব জান খান্দা ধৰি ধাইব কংস অনন্ত সমান সাৱধানে থাকা প্ৰভু হুয়া সচকিত পাপিষ্টক দৰে মূৰ থিৰ নুহিচিত ৰামেগি বুলি বসুদেৱ মৌন শুয়া আছে দৈৱকী পুত্ৰ মুখ দেখিলন্ত পাছে মহাপুৰুষৰ চিহ্ন জানি
মহাসতী পৰিতুতি কৰন্ত বিস্ময় হুয়াতি যিটো ব্ৰহ্মৰূপ নিৰাকাৰ নিৰঞ্জন তেন্তে তুমি জানিলো খাতে নাৰায়ণ হে ৰাম একো কালে মনুষ্য মৃত্যু ৰহে নকৰে ভকতি যেৱে মাধৱ তোমাত তোমাৰ পাৱত যেবে কৰিলে আশ্ৰয় তেবে সুস্থ হৈয়া থাকে পৰম নিৰ্ভয় যেবে নষ্ট ভৈল লোক মহাপ্ৰলয়ত তুমি মাত্ৰ অৱশেষ থাকা অন্তত দুনাই কাল ৰূপ হৈয়া সজা নাৰায়ণ তোমাৰ চৰণে আবে পখিলো শৰণ দুৰ্ঘোৰ কংসক ভয়ে তনু কম্পমান ভকতৰ ভয় হাৰি কৰা পৰিত্ৰাণ তোমাক নজানে যেন মতে কংস পাপ ইটো দিব্য ৰূপ হয় সম্বৰিও বাপ এই ৰাম তোমাতে লাগি উদবেগ কৰে মন শংখ চক্ৰ গদা পদ্ম ঢাকা নাৰায়ণ কংস ভয়ে কাম্পে অজ্ঞা নিৰমূৰ বুক এতে কবুলিয়া ভৈলা দৈৱ কিনি চুক হেন শুনি হাসি মাতি লন্ত চক্ৰ পানী উপৰি জন্মৰ কথা শুনা দুয়ো প্ৰাণী পূৰ্বত আছিলা তুমি পুঞ্চি নামে সতী বসুদেৱ আছিলা সুত প্ৰজাপতি সৃষ্টি কৰি বাক ব্ৰহ্মা দুয়ো দেখিলা শুনি দুয়ো প্ৰাণী ঘোৰ তপ আচৰিলা কহিলা কাহি মম ৰৌদ্ৰ বৃষ্টিপাত বায়ু ভক্ষি থাকা কটু ভঞ্জি পকা পাত আৰাধিলা মোক তপ কৰিয়া হৰিষ বহি গৈল দিব্য ব্ৰাহ হাজাৰ বৰিষ এই ৰূপে দেখা দিঐ বুল লবা বৰ বুলা পুতে কহ তুমি সমসৰ এই হৌক বুলি মই গৈলো বৰ দিয়া নুখুজিলা মুখ্যমূত মোহিলে কমায়া ৰাম লোকতনে দেখি মোৰ সমৰূপে গুণে প্ৰিন্সি গৰ্ভ নামে পুত্ৰ ভৈলো আপোনে অদিতি কশ্যপ পাছে ভৈলা তাৰা দুই সি জন্মতো উপজিলো বামন ৰূপ হৈ তৃতীয়ত জন্মত আৱে নিজ ৰূপ ধৰি উপজিলো তোমাতে সত্য ৰক্ষা কৰি ব্ৰহ্মৰূপে চিন্তনহি কৰা পুত্ৰ স্নেহ ই জন্মে অৱশ্যে মোক পাইবা এৰি দেহ
কংখ কংকিয়া যে বেশুনিও পায় থয়নিয়া মোক গোকুলত পলুৱায় হে ৰাম যুপজিবে যুগ মায়া যশোদাৰ ঘৰে মোক থয়া তাংকলয়া আখিও সতৰে ইহি বুলি তাসম্বাক বিষ্ণু ভৈলা চুপ দুহাই হান্ত আগতে ভৈলন্ত শিশুৰূপ ৰাম কৃষ্ণ দেশ পাছে বহুদেৱ শুনি ভাগিলানি ঘৰতন পাৱৰ আপুনি পুত্ৰ ককুলা তলয়া বজাইবে খোজন্তে উপজিল যুগ মায়া যশোদাত হন্তে পালি পহৰীয়া নগৰীয়া দাৰি জন দেৱীৰ প্ৰভাৱে সৱে ভৈলা চেতন নিদ্ৰাগয়া পৰিল যতে কৱাছে ৰখি জাগি জীৱা আছে সিও নেদেখিল আখি ৰাম বৃহত কপাতৱতী তু পতংকাৰে দৰ হব বান্ধি আছে লোহাৰ হাংগাৰে দেখিব সুদেৱ শুনিছোতে দাৰ সূৰ্য দৰ্শনে যেন গুছে অন্ধকাৰ পালি পহৰীয়া সবে নেজানিল কেৱ কৃষ্ণ ককুলাত লয়া জান্ত বসুদেৱ বৰিষে কণিকা মেঘে ওপৰত গাজে ফনায়ে ধৰিলা ছত্ৰ আশীষৰ পৰাজে বাৰিষা যমুনা নদী ফেনে পুতুকাৰ ঢৌ দেখি লাগে ভয় ভাগে বজুৱাৰ কৃষ্ণক দেখিয়া ভয়ে বাট দিলা মাজে ৰামক দিলন্ত যেন পন্থ সিন্ধু ৰাজে ৰাম প্ৰয়াসে বসুদেৱে যমুনা চৰাইলা এক নিমিষকে গয়া গোকুলক পাইলা নিদ্ৰাগয়া গোৱাল সকল সুতি আছে অচেতন যশোদাক দেখিলন্ত পাছে ৰাম কৃষ্ণ কথৈলন্ত তান কাৰ্যত শুৱাই তাহানে কন্যা কলয়া খিলে দুনাই দৈব কিৰালকে খুৱাই থৈলা মহাবল পূৰ্বতে পিন্ধিলন্ত আপুনি নিশল দুনাই দুৱাৰত সেৱক পাত লাগিল শিশুৰ কন্দন শুনি প্ৰহৰী জাগিল ৰাম লৱৰন্তে ৰখিয়া কংসত জান দিল শুন
শুনা প্ৰভু দৈৱ ক্ৰীড়া পুত্ৰ উপজিলা শুনি কাংসা উঠিবি হও বল হুয়া বৰ এই মোৰ মৃত্যু বুলি দিলে কলৱৰ কথত পৰন্তে যাই আউল যাউল কেশ জম যেন ভৈল সতী গৃহত প্ৰবেশ কৃষ্ণৰ কিংকৰে কহে শুনা সৰ্বজনে তৰিবা সংসাৰ হৰি কথাৰ শ্ৰৱণে হেন জানিয়ে কচিতে শুনা সাৱধানে নেৰিবা কীৰ্তন যাবে প্ৰাণ থাকৈ মানে ঘোৰ কলি যুগে জন্ম লোভ যত প্ৰাণী পাপ সাগৰ তল গৈল হেন জানি তাক উদ্ধৰিবে মনে কৃষ্ণ কৃপাময় কৰিলা বিস্তাৰ নিজ পুণ্য কীৰ্তিশয় এই ৰাম ভকত জনৰ অনুগ্ৰহৰ কাৰণে কৰিলা অনেক লীলা প্ৰভু নাৰায়ণে এক চিত মনে যিটো পান দূৰা হৈ দুখ সুখ যতে জ্ঞান এই ৰাম হেন জানি বুদ্ধ জন জাত সৈমতি কৰা সাৱধান চিতে কৃষ্ণ ভকতি দেবে তৰিবা ঘূৰ কৃষ্ণ সংসাৰ সাগৰে কলি যুগে ধৰ্ম নাহিয়াত পৰে ৰাম কলিৰ ভয়ত ত্ৰাস হুয়া ধৰ্ম যত এক স্থান হুয়া ৰৈল হৰিৰ নামত জানি কচিতে পুৰা ৰাম নাম গাই কৃষ্ণ সমস্তে ধৰ্মকে লাগ পাইবাই পৰমাৰ্থ তত্ত্ব চাৰিও বেদৰ সমস্তে দেৱৰ ৰাজা কৃষ্ণে
জানি নিরন্তরে বোলা রাম রাম হরি রাম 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 কৃষ্ণ সবই রাম রূপে